नमस्कार उभति खबर मजलै नगाव सामगुरी समष्टिर अंतर्गत शिंगिया गांव एट जराजीर्ण पथ विगत बीस बसरे यह पथत जियातु भुगि आहिसे बृहत्तर शिंगिया गांववासी राइजे आजिलैके चकु पड़ा ना स्थानीय विधायक कानसार ना विभाग करतृपक्षरो सांबादिक सीमांत कलितार एक विशेष प्रतिबेदन आसाम एक्सप्रेस 24 সমদৰ্শক মই সীমান্ত কলিতাই জনাইছোঁ স্বাগতম হয় যি উন্নয়নৰ ঢাকঢোল বজাই বিজেপি চৰকাৰে পুনৰ চৰকাৰ গঠন কৰিলে সেই মুহূৰ্তত কিন্তু এতিয়াও গ্ৰাম্য অঞ্চলত এতিয়াও উন্নয়নৰ মুখ নেদেখা এখন ছবি আপোনালোকৰ সন্মুখত মই আমি লৈ আহিছোঁ এয়া মোৰ সতীৰ্থ সাংবাদিকে দেখুৱাব এয়া হৈছে নগাঁও সামগুৰি সমষ্টিৰ অন্তৰ্গত তিনিয়া কুমাৰগাঁৱৰ এটা পথ এই পথটো এতিয়া এক জৰাজীৰ্ণ অৱস্থা আৰু যাৰ বাবে জীয়াটো ভুগিব লগা হৈছে ইয়াত কুমাৰগাঁৱৰ সৰ্বসাধাৰণ ৰাইজ আমি পোনে পোনে ইয়াৰ কিছু লোক আছে আমি পোনে পোনে তেওঁলোকৰ পৰা কিছু মনোভাৱ জানিবলৈ চেষ্টা কৰিম হয় এই ৰাস্তাটো কিমান বছৰ হ'ল এনেকুৱা এই ৰাস্তাটো দীঘল ৰাস্তাৰ ক'বলৈ গ'লে সদায় দুৰ্ভাগ্য জনাওঁ কিয়নো যোৱা বিশ বছৰতকৈ অধিক কাল এই ৰাস্তাটো আজি যেনেদৰে দেখিছে ইয়াতকৈও বেয়া আছিলে গাঁৱৰ ৰাইজে বিভিন্ন কষ্ট কৰি আপোনালোকে দেখিছে এনেদৰে ড্ৰেইন খাল খান্দি বা ঘৰৰ পৰা শিলগুটি আনি এই ৰাস্তাটো যাতায়াতৰ ব্যৱস্থা কৰি দিছে বিভাগীয় কৰ্তৃপক্ষক আমি বহুবাৰ জনাইছোঁ যোৱা 15 বছৰত আমি কংগ্ৰেছ চৰকাৰখনৰ বিভিন্ন কৰ্তৃপক্ষক আমি জনাইছিলোঁ বিভাগীয় বা বিজেপি চৰকাৰখনত যোৱা 5 বছৰতো আমি জনাইছিলোঁ কিন্তু আজিলৈকে আমি কোনো সুফল পোৱা দেখা নগ'ল কি কাৰণত এই ৰাস্তাটো হোৱা নাই সেইটো কথা আমি অৱশ্যে ক'ব নোৱাৰিম সেয়েহে আমি অনুৰোধ জনাইছোঁ যে অতি শীঘ্ৰেই এই পথটো এটা সুব্যৱস্থা আমাক কৰি দিয়ে বুলি আমি চৰকাৰখনক অনুৰোধ জনাইছোঁ হয়তো দেখা পোৱা গৈছে যে যিজন আপোনালোকৰ সমষ্টি সামগ্ৰী সমষ্টিৰ যিজন বৰ্তমানৰ বিধায়ক আৰু প্ৰাক্তন মন্ত্ৰী তেখেত মন্ত্ৰী হৈ থকা অৱস্থাতো এই ৰাস্তাটোৰ বিষয়ে ৰাস্তাটোৰ একো কোনো উন্নতি নকৰালে আমি তেখেতকো জনাইছিলোঁ তেখেত মন্ত্ৰী হৈ থাকোঁতেও বা বিধায়ক থাকোঁতেও এই ৰাস্তাটো দি অহা যোৱা কৰা আমি দেখা পাইছোঁ কিন্তু তেখেতে নিজে দেখিও এই ৰাস্তাটোৰ প্ৰতি কিয় গুৰুত্ব দিয়া নাই সেইটোহে অৱশ্যে আমি এই মুহূৰ্তত আপোনাক ক'ব নোৱাৰিম হয় বৰ গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে যে যিহেতু এই সমষ্টিটো হৈছে প্ৰাক্তন মন্ত্ৰী তথা বৰ্তমানৰ বিধায়ক ৰকিবুল হোচেনৰ এটা সমষ্টি যিহেতু অসমৰ ভিতৰত এটা ৰেখন ল'বলৈ সমষ্টি এই সমষ্টিটো বৃহৎ উন্নয়ন হৈছে বুলি কৈ তেখেতে হয়তো এইবাৰ শাসনৰ গাদীলৈ আহি আকৌ পুনৰ বিধায়ক নিযুক্তি হৈছে আমি ইয়াত আৰু লোক আছে আমি তেওঁলোকৰ পৰা কিছু মনোভাৱ জানিবলৈ চেষ্টা কৰিম হয় কি ক'ব এই ৰাস্তাটো এই ৰাস্তাটোৰ বিষয়ৰ ওপৰত মই আজি প্ৰায় 1 চনৰ পৰা আগৰখিনি মানে 1 চনৰ পৰা আজি 21 মানে আমাৰ ইয়াত বিধায়ক মানে প্ৰথম মন্ত্ৰী আছিলে ৰকিবুল হোচেন ৰকিবুল হোচেনে আজিলৈকে এই ৰাস্তাটো কিয় নকৰিলে ইমান এখন বৃহৎ গাঁও একোৱা চুকৰ পৰা ধৰি কুমাৰগাঁও শেহলৈকে এই ৰাস্তাটো আজিলৈকে এই বোকা মাজেদি আমি চলি থাকিবলগীয়া হৈছে গতিকে মই এতিয়া আকৌ আপোনালোকৰ জৰিয়তে অনুৰোধ জনাইছোঁ যাতে আমাৰ ৰাস্তাটো এই ৰাস্তাটো যাতে সোনকালে আমাক ৰাস্তাটো বনাই দিয়ে এই মোৰ চৰকাৰৰ ওচৰত অনুৰোধ হয় যিহেতু যি বিধায়ক আছে তেখেতৰ ওপৰত যি আমাৰ ইয়াত স্থানীয় লোক আছে তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছে আৰু লগতে যি আমাৰ বিজেপি চৰকাৰে যি আমাৰ উন্নয়নৰ যি কথা কৈ যি আকৌ পুনৰ শাসনলৈ আহিলে এই বিজেপি চৰকাৰৰ দিনতো কিন্তু এই ৰাস্তাটো সম্পূৰ্ণ হৈ উঠিলে ইয়াত কিছু মহিলা উপস্থিত আছে আমি এই মহিলাসকলৰ পৰা কিছু মনোভাৱ জানিবলৈ চেষ্টা কৰিম তুমি কি ক'বা আপোনালোকেতো দেখা পাইছেই আমাৰ ৰাস্তাটোৰ দুৰৱস্থা এজাক বৰষুণ দিলেই মানে এনেকুৱা হয় যে আমি ওলাব নোৱাৰোঁ বোকা উপচি পৰে বা স্কুল কলেজলৈ যোৱা ছাত্ৰ ছাত্ৰীৰো যথেষ্ট সমস্যাৰ সন্মুখীন হয় আমি নিজেও পানী গচকি স্কুল কলেজলৈ যোৱাৰ দৰে আৰু আমাৰ গাঁৱৰ ৰাইজে বহুত দিন বিভাগীয় কৰ্তৃপক্ষক এই বিষয়টোত দৃষ্টিগোচৰ কৰিছে কিন্তু নাজানো কিয় তেওঁলোকে হাত সাৱটি বহি থাকে কথাটো গুৰুত্ব সহকাৰে নলয় সেয়েহে আজি পুনৰ আপোনালোকৰ চেনেলটোৰ জৰিয়তে আমি চৰকাৰক অনুৰোধ জনাইছোঁ যাতে আমাৰ এই ৰাস্তাটোৰ কিছু উন্নতিৰ বাবে কিছু ব্যৱস্থা লয় যথেষ্ট অসুবিধাৰ সন্মুখীন হওঁ আমি গাঁওবাসী গতিকে কিছু উন্নতিৰ বাবে ব্যৱস্থা ল'বৰ বাবে আমি আপোনালোকৰ চেনেলটোৰ মাধ্যমেৰে অনুৰোধ জনালোঁ হয় এগৰাকী মহিলা আছে তেওঁৰ পৰা জানিব বিচাৰিম হয় যিহেতু বিধায়কজনে অথদিনে এই ৰাস্তাটোৰ ক্ষেত্ৰত কোনো গ্ৰহণ নকৰিলে কোনো পদক্ষেপ গ্ৰহণ নকৰিলে এতিয়া যিহেতু বিজেপি চৰকাৰ এই বিজেপি চৰকাৰখনক কি আহ্বান জনাব আপোনালোকে হয় বিজেপি চৰকাৰে আমাৰ হেৰি অসমৰ ভিতৰত
सामग्री সমষ্টিৰ এটা ফপুলা স্বৰূপ আসলতে সামগ্রী সমষ্টি যে গ্ৰাম্য অঞ্চলত এতিয়াও যে উন্নয়ন হোৱা নাই সেয়াকে আমি আপোনালোকৰ সন্মুখত দেখুৱালোঁ। চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষলৈ আমি এটাই অনুৰোধ যাতে সোনকালে এই পথটো মেৰামতি কৰি এই যিসকল ভুক্তভোগী ৰাইজ আছে তেওঁলোকক সোনকালে সকাহ দিয়া যায়।